কলিয়াবৰ এটা জেনিয়ে টেনিয়ে বাঘ ওলাইছে অকল শিলঘাটৰ নাম কামাখ্যা সোণাৰী গাঁও কামাখ্যা গাঁও বা কলিয়াবৰ চাহ বাগিচাতে নহয় হাতীমৰা অঞ্চলতো কিন্তু বাঘে সন্ত্ৰাস চলাইছে। হাতীমৰা অঞ্চলত এই মুহূৰ্তত মই উপস্থিত আছোঁ আৰু দেখা গৈছে মানুহৰ ঘৰতো সোমাইছে বাঘ আৰু পোনে পোনে এগৰাকী মহিলা আছে তাৰ পৰা জানিম এই বাঘ কেতিয়া পৰা ওলাই আছে আপোনাৰ ইয়াত বাঘ ওলোৱা এতিয়া 3-4 দিন হ'ল। ক'ত ক'ত দেখিছে বাঘ? আমাৰ এই ভাইটিৰ গোৱালিত দেখিছোঁ আৰু কালি এইখিনিতে দেখিছিলোঁ আৰু পথাৰতো আছে। গৰু ছাগলী মাৰিছে নেকি? গৰু আমাৰ মাৰিছে এটা ডাঙৰ আৰু খিৰুৱা গাই দিনতেই মাৰিছে। আমাৰ বোৱাৰীহঁতৰো মাৰিছে, ছাগলী এটা মাৰিছে, গৰু মাৰিছে, তাহাঁতৰো হেৰি খিৰুৱা গাইজনী মাৰিছে। ওলাইয়ে থাকে। মই নিশ্চয় দেখুৱাম এই যিটো বাসগৃহ মই দেখুৱাইছোঁ এই বাসগৃহটোত দুদিন পূৰ্বে ইয়াত বাঘ সোমাই আছিল। এই যিটো মই বাসগৃহ দেখুৱাই আছোঁ এই বাসগৃহৰ ভিতৰতে বাঘটোৱে কিন্তু জিৰণি লৈ থকা ইয়াৰ ঘৰৰ গৰাকীয়ে প্ৰত্যক্ষ কৰিছিল আৰু এই ঘৰটোৰ ভিতৰত এই অৰ্ধনিৰ্মিত এই ঘৰটোৰ ভিতৰতে কিন্তু বাঘ শুই আছিল আৰু তাৰপিছত ইয়াৰ বাঘটো ইয়াৰ ঘৰখনৰ গৰাকীয়ে দেখিল তাৰপিছতে বাঘটো ইয়াৰ পৰা আঁতৰি গৈছিল। যিহেতু আপুনি ঘৰটোৰ গৰাকী নহয় জানো, আপোনাৰ ইয়াত বাঘ ওলাই আছেনে নাই? ওলাই ইয়াত বাঘ। কেইটা বাঘ দেখিছে একেলগে? এতিয়াতো এটাই চাইছোঁ। গৰু ছাগলী মাৰি আছে? গৰুটো সেইদিনা মাৰিলে, বাইদেউৰো মাৰিলে, বাইদেউৰো মাৰিলে, ইয়াত দুটা মাৰিলে, ছাগলী এটা আৰু তিনিটা। নিশ্চয় যিহেতু আপুনি কৈছে কেইবাটাও গৰু ছাগলী মাৰিছে, কেইটা গৰু ছাগলী এতিয়ালৈকে মাৰিছে ইয়াত? আমাৰ মোৰ এটা মাৰিছে, বোৱাৰীজনীৰ এটা আৰু বোৱাৰীজনীৰ ছাগলী এটা, ইফালে ভাইটিৰ তিনিটা ছাগলী মাৰিছে। একেদিনতে নেকি? একেদিনো নহয়, কেইদিন পিছত কেইদিন পিছত আৰু। নিশ্চয় মই দেখুৱাম এই অঞ্চলটোৰ পৰিৱেশ। এই যিটো হাতীমৰা অঞ্চল, এই হাতীমৰা অঞ্চলত যিহেতু বাঘ বিচৰণ কৰি আছে, কলিয়াবৰ চাহ বাগিচাৰ দাঁতি কাষৰে নাম কামাখ্যা সোণাৰী গাঁও আদি অঞ্চলৰ লগতে এই যি হাতীমৰা অঞ্চল, হাতীমৰা অঞ্চলতো কিন্তু বাঘে বিচৰণ কৰি আছে আৰু ইয়াত ৰাইজে পশুধন নিধন কৰিছে আৰু এক প্ৰকাৰ বাঘৰ সংখ্যা যেন বৃদ্ধি হৈছে সেয়েহে কলিয়াবৰ জেনিয়ে তেনিয়ে এতিয়া বাঘৰ মুক্ত বিচৰণ চলিছে। এই যিসমূহ বাসগৃহ আছে এই বাসগৃহৰ আশে পাশেই কিন্তু বাঘ বিচৰণ কৰা বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু এই অঞ্চলৰ কিন্তু বাঘ আহিবলৈ যিহেতু ইয়াত কাষতে পাহাৰ আছে বা কাষতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো আছে তাৰপৰা বাঘ এই অঞ্চললৈ আহিছে আৰু হয়তো কাজিৰঙাত বাঘৰ সংখ্যা বৃদ্ধি হৈছে সেইবাবেই এই অঞ্চলত বাঘৰ আগমন ঘটিছে আৰু ইয়াত ৰাইজৰ পশুধন নিধন কৰিছে। এই ঘৰখনৰ গৰাকী আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনালোকৰ ঘৰত বাঘ সোমাই আছিল কেতিয়া? সোমাই কালি কালি। ক'ত সোমাই আছিলে? এই কোনতে আছিলে নিধন চলাই আছে এই অঞ্চলটো হাতীমৰা অঞ্চলতো যিদৰে কলিয়াবৰ চাহ বাগিচা নাম কামাখ্যা কামাখ্যা গাঁও সোণাৰী গাঁও এই অঞ্চলত বাঘে সন্ত্ৰাস চলাইছে সেই অঞ্চলটোত বন বিভাগ তৎপৰ হৈছে, বিভিন্ন পন্থা অৱলম্বন কৰিছে। তাৰ বিপৰীতে এই যি হাতীমৰা অঞ্চলটো কিন্তু বাঘে বিচৰণ কৰি আছে, এই অঞ্চলৰ ৰাইজৰ পশুধন নিধন কৰিছে আৰু বাঘ আহি মানুহৰ ঘৰতো সোমাইছেহি আৰু সন্ধিয়া বা দিনৰ ভাগতো হওক বা নিশাই হওক যিকোনো মুহূৰ্তত বাঘ ইয়াত মানুহে প্ৰত্যক্ষ কৰিছে আৰু এক প্ৰকাৰ সন্ত্ৰাসিত হৈ আছে অঞ্চল, আতংকিত হৈ আছে অঞ্চলৰ ৰাইজ, কিয়নো এই অঞ্চলটোত বাঘে অৱস্থান কৰি আছে আৰু ৰাইজৰ পশুধন নিধন কৰি আছে আৰু বন বিভাগক তেওঁলোকে দাবী জনাইছে এই যি বাঘ এই অঞ্চলটোত বিচৰণ কৰিছে বাঘ ইয়াৰ পৰা কাজিৰঙালৈ আঁতৰাই নিবলৈ বা খেদি পঠিয়াবলৈ এই ইয়াৰ স্থানীয় ৰাইজে বন বিভাগক দাবী জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।